স্বাগতম জনাইছো মই হিমাক্ষি এজন শিক্ষক শিক্ষকজনৰ নাম হৈছে বিপ্লৱ শর্মা সেই বিপ্লৱ শর্মাৰ কৰ্মকাণ্ড শুনিলে আপোনাৰ চকু কপালত উঠিব আপোনাৰ খং উঠিব এজন ছাত্র দৰিদ্ৰ পৰিয়ালৰ এজন ছাত্র আৰু পৰিয়ালৰ সেই দৰিদ্ৰ পৰিয়ালৰ ছাত্রজনৰ কিন্তু ধনৰ অভাৱত ছাত্রজনে চুলি কাটিব পৰা নাছিল আৰু চুলি নকটাকৈ স্কুললৈ অর্থাৎ বিদ্যালয়লৈ গৈছিল সেই ঘটনা দেখি ছাত্রজনৰ সেই চুলি নকটা দেখি শিক্ষকৰ যি প্রচণ্ড খং উঠিল আৰু ছাত্রজনক সেই শিক্ষকজনে জেনিয়ে টেনিয়ে চুলি কাটিলে সেই চুলি কটাৰ দৃষ্টাংশ দেখিলে আপুনিও আচৰিত হৈ পৰিব বোকাখাটৰ শিক্ষকৰ কলংকিত কাণ্ড একাংশ দল সংগঠনে এতিয়া প্ৰতিবাদ সাব্যস্ত কৰিছে শিক্ষকজনৰ বিৰুদ্ধে একাংশই কৈছে যে লঘু দুখত ছাত্ৰক গুৰু শাস্তি বিহি বিপদত পৰিছে এই শিক্ষকজন চুলি নকটাৰ বাবে ছাত্ৰজনক যি শাস্তি প্ৰদান কৰিলে ধনৰ অভাৱত চুলি কাটিব নোৱাৰা ছাত্ৰক বিদ্যালয়তে খুৰাই দিলে শিক্ষকজনে চুলি দৰিদ্ৰ চাহ শ্ৰমিকৰ ছাত্ৰজনৰ সৈতে কৰা কাণ্ডৰ যেতিয়া বিৰুদ্ধে সৰব হৈ পৰিছে একাংশ দল সংগঠন বিপ্লৱ শর্মা নামৰ শিক্ষকজনৰ বিৰুদ্ধে এজাহাৰো দাখিল কৰিছে চাহ জনজাতীয় ছাত্ৰ সন্থাৰ তৰফৰ পৰা বোকাখাটৰ অশোক হাজৰিকা মধ্য ইংৰাজী বিদ্যালয়ৰ শিক্ষক হৈছে বিপ্লৱ শর্মা সমগ্ৰ ঘটনা গাব দিবলৈ চেষ্টা কৰাৰ অভিযোগ বিদ্যালয় কৰ্তৃপক্ষৰ বিৰুদ্ধে আৰু লাজ অপমানৰ তীব্ৰ মানসিক চাপত ভুগিছে এতিয়া ছাত্ৰজন সমান্তৰালকৈ পৰিয়ালটো যেনেদৰে চুলি কাটিছে ভালদৰে চুলি কটা নাই জেনিয়ে টেনিয়ে চুলি কাটিছে এফালৰ পৰা ঘূৰাই লৈ গৈছে ছাত্ৰজনৰ চুলি খঙৰ ভমকতে এই শিক্ষকজনে অৰ্থাৎ বিপ্লৱ শর্মা নামৰ এই শিক্ষকজনে জেনিয়ে টেনিয়ে ছাত্ৰজনৰ চুলি কাটিছে আৰু যাৰ ফলত এতিয়া ছাত্ৰজনে যথেষ্ট মানসিকভাৱে ভাগি পৰিছে বুলি জানিব পৰা গৈছে ছাত্ৰজনৰ লগতে ছাত্ৰজনৰ পৰিয়ালৰ লোকো আচলতে মানসিকভাৱে ভাগি পৰাৰ খবৰ আহি পৰিছে এইজন শিক্ষকে হৈছে বিপ্লৱ শর্মা নামৰ এই শিক্ষকজন এই শিক্ষকজনৰ কৰ্মকাণ্ডত আচলতে সকলো শংকিত হৈ পৰিছে বা সকলোৱে ঘৰৰ ছাত্ৰজনৰ পৰিয়ালৰ লোকো এতিয়া মানসিকভাৱে তেওঁলোকে হাৰাশাস্তিত ভুগিছে ধনৰ অভাৱতে ছাত্ৰজনে চুলি কাটিব পৰা নাছিল আৰু চুলি ধনৰ অভাৱত কাটিব নোৱাৰাকৈ স্কুললৈ অৰ্থাৎ বিদ্যালয়লৈ ছাত্ৰজন গৈছিল কিন্তু সেয়ে দেখি প্ৰচণ্ড খং উঠিছিল এইজন বিপ্লৱ শর্মা নামৰ শিক্ষকৰ আৰু খঙৰ ভমকতে স্কুলতে অৰ্থাৎ বিদ্যালয়খনতে ছাত্ৰজনৰ চুলি কাটি দিলে এফালৰ পৰা চুলি কাটি দিছে ভালদৰে চুলি কটা নাই সম্পূৰ্ণ নিজা ধৰণেৰে চুলি কাটি দিলে যাৰ ফলত ছাত্ৰজন এতিয়া মানসিকভাৱে ভাগি পৰিছে ছাত্ৰজনৰ পৰিয়ালবৰ্গ মানসিকভাৱে ভাগি পৰিছে লাজ অপমানত তীব্ৰভাৱে মানসিকভাৱে ভাগি পৰিছে আৰু বোকাখাটৰ শিক্ষকৰে কলংকিত কাণ্ড বুলি কৈছে একাংশ লোকে লঘু দুখত ছাত্ৰ গুৰু শাস্তি বিহি এতিয়া বিপদত পৰিছে শিক্ষকজন একাংশ দল সংগঠনে প্ৰতিবাদ সাব্যস্ত কৰিছে যে ধনৰ অভাৱতে ছাত্ৰজনে চুলি কাটিব পৰা নাছিল আৰু ধনৰ অভাৱত অভাৱতে চুলি কাটিব নোৱাৰাকৈ স্কুললৈ গৈছিল আৰু সেই দেখিয়ে বিপ্লৱ শর্মা নামৰ শিক্ষকজনে চুলি কাটি দিছে বিদ্যালয়ৰ ভিতৰতে যাৰ ফলত এতিয়া লাজে অপমানে এতিয়া মানসিকভাৱে অতি হাৰাশাস্তিত ভুগিছে ছাত্ৰজন সমগ্ৰ ঘটনা গাব দিবলৈ চেষ্টা কৰাৰ অভিযোগ বিদ্যালয় কৰ্তৃপক্ষৰ বিৰুদ্ধে আৰু লাজ অপমানৰ তীব্ৰ মানসিক চাপত ভুগিছে ছাত্ৰজনৰ সমান্তৰালকৈ ছাত্ৰজনৰ পৰিয়ালবৰ্গ এয়া বোকাখাটৰ শিক্ষকৰ কলংকিত কাণ্ড বুলি একাংশই অভিযোগ উত্থাপন কৰিছে তেওঁলোকে কৈছে একাংশ দল সংগঠনৰ লোকে যে লঘু দুখত ছাত্ৰক গুৰু শাস্তি বিহিছে ধনৰ অভাৱতে ছাত্ৰজনে চুলি কাটিব পৰা নাছিল কিন্তু সেই ছাত্ৰজনক বিদ্যালয়তে চুলি খুৰাই দিছে এইজন শিক্ষকে দৰিদ্ৰ চাহ শ্ৰমিকৰ ছাত্ৰজনৰ সৈতে কৰা কাণ্ডৰ বিৰুদ্ধে এতিয়া সৰব হৈ পৰিছে একাংশ দল সংগঠন বিপ্লৱ শর্মা নামৰ শিক্ষকজনৰ বিৰুদ্ধে এজাহাৰ দাখিল কৰিছে একাংশ দল সংগঠনৰ লোকে বোকাখাটৰ অশোক হাজৰিকা মধ্য ইংৰাজী বিদ্যালয়ৰ এজন হৈছে শিক্ষক আৰু ঘটনা সমগ্ৰ ঘটনা গাব দিবলৈ চেষ্টা কৰাৰ অভিযোগ উত্থাপন কৰা হৈছে।